सो हे गाइस मैं आहिसलो जोहाटर पर मैं प्रोजेक्ट ह्यूमैनिटी काम एटा लागि आसिलो आज दिन तो प्राय दिन तो गुसि गल तेनेके 12 आवर्स माने काम करि आसो तो आही थाकुते भार्गव आरो मैं रास्तार साइडते रंगाजानर ओसर ठिक ছোৱালী এজনী দেখা পালোঁ, একদম সৰু ছোৱালী, ক্লাছ 4-5 মানৰ ছোৱালী হ'ব চাগে। ৰাস্তাৰ পৰা দেখিলোঁ তাই শাক আৰু কিবা কিবি বিকি আছে ৰাস্তাৰ ছাইডতে বহিলে। আন্ধাৰ হৈছে এতিয়া, আপোনালোকে দেখা পাইছে জাষ্ট 5 মিনিটৰ আগৰ কথা, এইটো আন্ধাৰ হোৱা টাইমত তাই কিবা কিবি বিকি আছে। মোৰ একো দৰকাৰ নাছিল বস্তুৰ, শাক তেনেকৈ মই নাখাওঁ, ভেজ তেনেকৈ, কিন্তু মই ভাৰ্গৱক ক'লোঁ গাড়ীখন ঘূৰোঁ আৰু তাইৰ পৰা কিবা এটা লওঁগৈ বোলা। চাওঁচোন আহক দাংবডী, আহক শাক, মই দাংবডী নাখাওঁ নে কি হ'ব এতিয়া? এই শাক, শাক কিমান দাম এইবিলাক? মুঠি 10 টকা, 3 মুঠি 10 টকা। মোক তুমি হেৰি কৰা, 20 টকা দিম এতিয়া, তুমি মোক দুমুঠি দিলে হ'ব, দুমুঠি দি দিয়া 20 টকা দিম মই, হ'বনে? দুমুঠি দিয়া 20 টকা দিম। কোনটো শাক দিবা মোক তুমি, হয়নে? মই এতিয়া শাক চিনি নাপাওঁ নহয়, কোনটো খাবলৈ ভাল, তুমি তুমি যোনটো ভাল পাওঁ মোক সেইটো দি দিয়া, এইটো ভাল নি খাবলৈ, এইটো দুমুঠি দি দিয়া। কোনটো ঘৰ তোমাৰ, ঘৰ কোনটো? তুমি নিজে বুটলি আনিছা নি সেইটো শাকটো? ক'ৰপা? হয় নে? শাকটো ধুই ধুই বনাব লাগিব নে নোধোৱাকৈ বনালে হ'ব? অঁ ঠিক আছে, এইটো লওক, বাই বাই। কি নাম তোমাৰ? ক'ৰবাত পঢ়ি আছা নি? ক'ত? বাই বাই। চ' জাষ্ট এইটোৱে কথাটো যে কোনোবা যদি মোৰ ষ্টুডেণ্টছ তোমালোকে চাই আছা, কেতিয়াবা যদি দৰকাৰ নহয়ো, তোমালোকৰ বোলে দৰকাৰ নাই এইবিলাক বস্তু, কিন্তু দেখা যে সৰু ল'ৰা বা সৰু ছোৱালী এনেকৈ ৰাস্তাৰ ছাইডত বহি বিকি আছে বা বিকিবলৈ আহিছে, দৰকাৰ নহ'লেও কেতিয়াবা কিনি পেলাবাচোন। পইচাটো থাকে আমাৰ ওচৰত, আমাৰ ওচৰততো এনাফ পইচা আছে ন, চাবলৈ গ'লে 20 টকা 30 টকা 10 টকা দিয়াটো একো ডাঙৰ কথা নহয়। 10 টকাৰ গুটকা পেকেট এটা তোমালোকে খাই দিয়াতকৈ এনেকৈ যদি কিবা এটা কিনি লোৱা, শাককে কিনা, কিবা কিনা, কোনোবাই ঢেকীয়া বিকি থাকে সৰু ল'ৰা ছোৱালী ৰাস্তাৰ ছাইডত, কিবা এটা যদি কিনি লোৱা, হয়তো এদিনৰ কাৰণে ভোকত নাথাকিবলগীয়া হ'ব পাৰে তাই বা সি সৰু ল'ৰাটো। এয়াই কথাটো মই কওঁ, মই নিজকে মহান বুলি কোৱা নাই, কিন্তু এনেকুৱা কামবিলাক মই যাতে তোমালোকে এটা এক্সাম্পল হিচাপে লোৱা, সেইকাৰণে মই দেখাইছোঁ। থেংক ইউ।